চুঙা পিঠা বনাবলৈ প্ৰথমতে চাউলৰ গুড়িখিনি এটা বাচনত ঢালি লোৱা হয় আৰু ইয়াত চেনি দিয়া হৈছে, এইবোৰ তিল আৰু ইয়াৰ নাৰিকল। তিল, চেনি, নাৰিকল আৰু চাউলৰ গুড়ি এইখিনি পানীৰ লগত মিহলোৱা হৈছে। নিমখ দিয়া হৈছে ইয়াত, পানী মিহলাই ল'লোঁ আমি। আৰু কেনেদৰে চুঙা পিঠা বনোৱা হয় আপোনালোকক দেখুৱাম আজি। এনেদৰে মিহলাই লোৱা হয় আটাইবিলাক, আৰু এইবোৰ বাঁহৰ চুঙা, বাঁহৰ প্ৰতিটো চুঙা কাটি লোৱা হৈছে। আটাইবোৰ মিহলাই চুঙাৰ ভিতৰত ভৰাই দিয়া হৈছে। প্ৰতিটো চুঙাতে ভৰাই দিয়া হৈছে আৰু এইবোৰ সম্পূৰ্ণৰূপে ভৰোৱা হৈ গৈছে। আৰু এনেদৰে ইয়াত জুই দিয়া হ'ব। এইবোৰ জুই দিয়া হৈছে, ইয়াত জুইৰ ওপৰত বহাই দিয়া হৈছে চুঙাবোৰ। জুই দি থকা হৈছে। কেনেদৰে চুঙা পিঠা বনোৱা হয় আপোনালোকেও ইয়াৰ পৰা শিকিব পাৰিব, অৰ্থাৎ আপোনালোকে এই ভিডিঅ'টো চাই আপুনিও বনাব পাৰিব। এনেদৰে কিছু সময় পুৰি যোৱাৰ পিছতে চুঙাবোৰ আকৌ ওলোটাই দিয়া হৈছে, যাতে যিফাল পোৰা যায় সেইফালটো ওপৰৰ ফালে অনা হৈছে আৰু ওপৰৰ ফাল তলফালে তললৈ দিয়া হৈছে, যাতে সেইবোৰ ভালদৰে চাৰিওফালটো যাতে ভালদৰে পুৰে। কিছু সময় পাছত আকৌ গুড়টো ওপৰলৈ দিয়া হয় আৰু যিটো মোৰ যিটো ফাল ওপৰত থাকে সেইটো তললৈ দিয়া হয়। ইয়াৰ প্ৰতিটো চুঙাই ঘূৰাই দিয়া হৈছে, ইতিমধ্যে তলত জুই দিয়া হৈছে। কিছু সময় পাছতেই প্ৰায় 15-20 মিনিটৰ ভিতৰত আমাৰ এই পিঠাবোৰ হৈ যাব। এয়া আমি পিঠাটো যেতিয়া পুৰা হৈছে আৰু ইয়াক আমি কাটিছোঁ, ইয়াৰ ভিতৰত পিঠাটো হৈছে। এয়া পিঠাটো এইটোৱে চুঙা পিঠা। চ' আপোনালোকে গম পালে কেনেকৈ চুঙা পিঠা বনায়। চুঙা পিঠা বনোৱাৰ পদ্ধতিটো আপোনালোকক দেখুৱালোঁ, লগতে আপোনালোকে এতিয়া চুঙা পিঠা বনাবও পাৰে। অনুগ্ৰহ কৰি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব আপোনালোকে। ধন্যবাদ।